নমস্কাৰ ND24 বিশেষ অনুষ্ঠান এপলকলৈ স্বাগতম মই নীলোৎপল ৰায়চৌধুৰী আমি এই সময়ছোৱাত জুবিন গাৰ্গ বিহীন এই সময়ছোৱাত আমি এপলকত যিমানকেইটা অনুষ্ঠান কৰিছো সকলোখিনি অনুষ্ঠানেই জুবিন দালৈ উৎসৰ্গা কৰিছো আজিও আমি ব্যতিক্ৰম নহয় আজিও অনুষ্ঠানত কেৱল থাকিব জুবিন দাৰ কথা আৰু জুবিন দাৰ গান জুবিন দাকে শুৱৰি জুবিন দাকে স্মৰণ কৰি আমাৰ আজিৰ এই বিশেষ অনুষ্ঠান এপলক আজি আমি এপলকত দুগৰাকী কণ্ঠশিল্পীক আমন্ত্ৰণ কৰিছো আমি আমন্ত্ৰণ কৰিছো যুৱ প্ৰজন্মৰ চৰ্চিত কণ্ঠশিল্পী ইন্দ্ৰাণী তালুকদাৰ ইন্দ্ৰাণী স্বাগতম জনাইছো অনুষ্ঠান এপলকলৈ লগতে স্বাগতম জনাইছো জুবিনদাৰ একান্তই অনুৰাগী জুবিনদাৰ গীত গাই নিজকে গায়ক হিচাপে কণ্ঠশিল্পী হিচাপে গঢ় দিবলৈ চেষ্টা কৰা এগৰাকী যুৱ প্ৰজন্মৰ উঠি অহা এগৰাকী কণ্ঠশিল্পী গিৰীশ গৌতম গিৰীশ স্বাগতম আমি পূৰ্বেও ইন্দ্ৰাণী গিৰীশৰ সৈতে অনুষ্ঠান কৰিছো কিন্তু আজিৰ অনুষ্ঠান সম্পূৰ্ণ ব্যতিক্ৰম হ'ব কাৰণ আজিৰ অনুষ্ঠান হ'ব জুবিনদা নথকাৰ বাবে জুবিনদাৰ স্মৰণত আয়োজন কৰা অনুষ্ঠান আমি কথাও পাতি যাম আমি গীতো শুনি যাম প্ৰথমে আমি গীতেৰে আৰম্ভ কৰোঁ গিৰীশ গৌতম প্ৰথম তোমাৰ কণ্ঠতেই আমি গীত শুনি অনুষ্ঠান আৰম্ভ কৰোঁ তাৰ পাছত আমি ইন্দ্ৰাণী আছে লগতে আমি কথা বতৰা পাতি যাম নিশ্চয় দাদা আৰু এইখিনিতে মই ND24 লৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক এই অনুষ্ঠানত আমন্ত্ৰণ জনোৱাৰ বাবে লগতে আপোনালৈও বহুত বহুত ধন্যবাদ থাকিল ধন্যবাদ জোনা গৰা জাৰৰ নিশা মোৰ থৈ খেতা খেতেৰি জোনা গৰা জাৰৰ নিশা মোৰ থৈ খেতা খেতেৰি গৰি গৰি আঙুলিৰ মূৰা আছে কিমান চকুৰ পানী সুখ চিকুৰ মৰি মই ভাগৰাই জীৱন হেৰুওৱা নাই মই ভাগৰাই জীৱন হেৰুওৱা নাই জোনা গৰা জাৰৰ নিশা মোৰ থৈ খেতা খেতেৰি গৰি গৰি প্ৰতিদিনে পৰে পৰে জীৱন গৰে গৰি গৰি প্ৰতিদিনে পৰে পৰে জীৱন গৰে ক'তনো বিচাৰিবি কৰোণাৰ হাত ক'তনো বিচাৰিবি কৰোণাৰ হাত বিচাৰি ফুৰি প্ৰতিদিন মই ভাগৰা নাই জীৱন হেৰুওৱা নাই মই ভাগৰা নাই জীৱন হেৰুওৱা নাই
মৰম চেৰে তেৰে তাকৰ নিৰিম তোমাৰ চকুৰ বাসত মৰম চেৰে তেৰে তাকৰ নিৰিম তোমাৰ চকুৰ বাসত পোহৰা বাৰে আহি খিৰিকী মুখত সাজত তৰাতি তৰাতি মই ভাগৰ নাই জীৱন হেৰুৱা নাই মই ভাগৰ নাই জীৱন হেৰুৱা নাই জোৰা গৰা জাৰৰ নিশা মোৰ থৈ খেতা খেতেৰি জোৰা গৰা জাৰৰ নিশা মোৰ থৈ খেতা খেতেৰি ধন্যবাদ গিৰীশ গৌতম ইতিমধ্যে মই কৈছোঁ অনুষ্ঠানৰ আৰম্ভণিতে যে জুবিনদাৰ গীত শুনি জুবিনদাক দেখিয়েই তুমি এগৰাকী নিজকে কণ্ঠশিল্পী হিচাপে প্ৰতিষ্ঠা কৰাৰ বাবে বা গঢ় দিয়াৰ বাবে চেষ্টা অব্যাহত ৰাখিছা জুবিনদা তোমাৰ কাৰণে অনুপ্ৰেৰণা জুবিনদাক দেখি দেখিয়ে তুমি এই জগতখনলৈ আহিলা আজি জুবিনদা নাই এই কথাটোৱে কিমান দুখ দিয়ে মনত আচলতে জুবিনদা ঢুকুৱা দিনখনৰ পৰাই আজিলৈকে মনটো একেবাৰে ভাল নহয় কোনো কামত মন বহা নাই গান গাব মানে একেবাৰে মন নাযায় আৰু এনেকুৱা লাগে কেতিয়াবা যেন জুবিনদা আকৌ এবাৰ আমাৰ মাজলৈ ঘূৰি আহিব এই ভাৱটোই মানে মনত বাৰুকৈ খুন্দিয়াই থাকে আৰু জুবিনদা থকা হ'লে আজি আমি আৰু বহুত বস্তু বহুত কথা শিকিবলগীয়া থাকিল আৰু তেখেতে যিখিনি আমাৰ বাবে কৰি থৈ গৈছে সেইখিনি আচলতে মই বা অসমত ভৱিষ্যতে কোনো এজন ব্যক্তিও তেনেকুৱা কৰিব বা দাদাৰ ঠাইখিনি ল'ব নোৱাৰে আৰু তেখেতৰ যি সৃষ্টিৰাজি গানৰ মাজেৰে আৰু তেখেতৰ যি কৰ্মৰাজি তেখেতে যি কাম ভাল পাইছিলে সেইবিলাকৰ মাজেৰে আমি তেখেতক জীয়াই ৰখাৰ চেষ্টা কৰিম সদায় জুবিনদাক কেতিয়াবা লগ পালানে তেওঁৰ জীৱিত কালত হয় দাদা জুবিনদাক মই দুবাৰ লগ পাইছিলোঁ ফাৰ্ষ্ট টাইম মই আমাৰ টংলাৰ ছায়া চিনেমা হলত এবাৰ চিনেমা চাব যাওঁতে লগ পাইছিলোঁ তাৰপিছত আমাৰ টংলাত যি কলাগুৰু ফেষ্টিভেল হৈছিলে তাতে মই আধুনিক গীতত ছেকেণ্ড প্ৰাইজ পাবলৈ সক্ষম হৈছিলোঁ তাতে জুবিনদাই মোক নিজ হাতেৰে মানে প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন কৰিছিলে সেইখিনিয়ে মই লগ পোৱা বিশেষভাৱে মই আৰু জুবিনদাক তেনেকৈ লগ পোৱা নাই এই মুহূৰ্তটো যেতিয়া চিনেমা হলত এদিন টংলাত তুমি লগ পাইছিলা জুবিনদাক কলাগুৰু ফেষ্টিভেলত তুমি তেওঁৰ হাতেৰে পুৰস্কাৰ লৈছিলা হয় সেই অনুভৱটো কেনেকুৱা আছিল অনুভৱ মানে সেইটো অনুভৱ আচলতে ব্যক্ত কৰা টান হৈ পৰে কাৰণ এজন ভগৱান তেওঁ আৰু যেতিয়া আমি মন্দিৰত ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ কেতিয়াবা মন্দিৰত গ'লে আমাৰ নিজৰ মন্দিৰত তেনেকুৱা এটা অনুভৱ হৈছিলে যেন মই আজি ভগৱানক মানে ডাইৰেক্ট লগ পালোঁ এনেকুৱা এটা অনুভৱ হৈছিলে সেইখিনি সময়ত আমি কথা পাতিম আৰু কথা পাতিম গানো শুনিম তোমাৰ কণ্ঠত ইন্দ্ৰাণী জুবিনদাবিহীন আজি 40টা দিন পাৰ হৈ গ'ল সকলোৱে হেৰুৱালে এটা সম্পদ হেৰুৱালে অসমীয়াই এনেকুৱা এটা সম্পদ হেৰুৱালে সেই হেৰুৱাৰ সেই স্থান চাগে কেতিয়াও পূৰণ সহজে নহ'ব আৰু তেওঁ ধেমালিতে কৈ গৈছিলে যে অসমে চাহ দিছে গড় দিছে জুবিন গাৰ্গ দিছে কিন্তু সঁচাকৈয়ে তেওঁ যদিও ধেমালি কৰিছিলে নিজে সঁচাকৈ কিন্তু অসম বুলি ক'লে চিনাকি আছিলে জুবিন গাৰ্গ বুলি ক'লে চিনাকি আছিলে অসম সেই জুবিনদা আজি নাই তোমালোকে যিহেতু সংগীত ক্ষেত্ৰখনৰ লগত জড়িত জুবিনদাৰ পৰা অনুপ্ৰেৰণা পাইছা জুবিনদাৰ গীতসমূহ শুনি চৰ্চা কৰিছা আৰু জুবিনদা নাই আজি ৰিক্ততা কিমান অনুভৱ হয় প্ৰথমতেতো মই ND24ক ধন্যবাদ জনাইছোঁ তোমাকো ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিত আমন্ত্ৰণ কৰাৰ বাবে খবৰটো শুনাৰ পিছত প্ৰথম অনুভৱটো এনেকুৱা আছিল যে এইটো চাগে ৰৈ ৰৈ বিনালে চিনেমাখনৰ কিবা প্ৰমোশ্যন তাৰপিছত
যেতিয়া কথাই কথাই গম পালোঁ যে সঁচাকৈ কথাটো হয় তাৰপিছত মানে প্ৰথম মানে কথাটো এনেকুৱা হৈছে আমি আৰু কি গান গাম এতিয়া তেনেকুৱা ধৰণৰ এটা মানে যাক আমি চাই পেলাই যাক শুনি পেলাই স্কুলৰ পৰা বা স্কুলত হয়তো নাম দিয়াৰ আগৰ পৰাই তেওঁৰ গান ঘৰত বাজে গতিকে আৰু মই ষ্টেজ শ্ব' কৰিছিলোঁ দাদাৰ লগত বা বহুতখিনি তেওঁক আগবঢ়াই দিছিলে একেলগে গাইছিলোঁ বা এখন চিনেমাটো গোৱাৰ সুযোগ দিছিলে তেখেতে যথেষ্ট মোক বুলি নহয় আচলতে সকলোকে দি থৈ গৈছে কিন্তু বহুত দিনলৈকে কথাটো নহয় নিচিনাই অনুভৱ এটা হৈ থাকিল তেওঁ যে নাই সেই কথা মানি ল'ব কেতিয়াও নোৱাৰি কাৰণ এনেকুৱা মনত এনেকুৱাই হৈ থাকিল কাৰণ মাজে মাজে যিহেতু লগ পাওঁ তেওঁ মানে সৰু সজাইত যিদিনা গৈছিলোঁ সেইদিনা এটা গোটেই ৰাতি সন্ধিয়াৰ পৰা ৰাতিপুৱালৈকে থাকিলোঁ কিন্তু তেতিয়াও ইভেন ইমানখিনি অনুভৱ হোৱা নাছিল যে সঁচাকৈ তেওঁ নাই নেকি তাৰমানে ঘৰত অহাৰ পিছতহে মানে দাদাক শেষবাৰ চাই আহিলোঁ এনেকুৱা ধৰণৰ মানে সেইটো অনুভৱ ব্যক্ত কৰিবলৈ কোনো শব্দই সৃষ্টি হোৱা নাই মই সেইটোৱে ক'ব পাৰিম আৰু আমি কথা পাতিম এটা গান শুনো নিশ্চয় জুবিনদাৰী গান জুবিনদাৰ নামতে উৎসৰ্গিত আজিৰ অনুষ্ঠান তো আমি কি শুনিম প্ৰথম মই দূৰে দূৰে গীতটি গাইছোঁ ঠিক আছে আমি যে মেঘৰ আৰত
এই গানবোৰ কেনেকুৱা সৃষ্টি আছিল ন জুবিনদাৰ মানে এনেকুৱা সৃষ্টি চাগে কোনো চুবও নোৱাৰিব আৰু কোনো চেষ্টা কৰিও চাগে এনেকুৱা সৃষ্টি নোলাব চাগে আৰু যিসমূহ সৃষ্টি কৰি থৈ গৈছে জুবিন দাই যেতিয়াই গোৱা ৰাতিপুৱা গোৱা দুপৰীয়া গোৱা আবেলি গোৱা ৰাতি গোৱা সব সময়তে শুনি থাকিব পৰা গান নহয় জানো শিশুৱে গাওক কোনোবা বয়োজ্যেষ্ঠ মানুহে গাওক যুৱক যুৱতীয়ে গাওক সকলোৰে মুখতে সুইটেবল গান নহয় জানো জুবিন দাৰ এইবিলাক তো সেই জুবিন দা আজি নাই আৰু মানে গীতবিলাকৰ কম্পজিশ্যনটো সঁচাকৈ কিন্তু গীতৰ কথাখিনিটো সদায় এটা গুৰুত্ব দিবলগীয়া এটা দিশ আৰু তেওঁ যিদৰে অসমীয়া ভাষাটো তেওঁ খুব আগুৱাই লৈ যোৱাত সদায় কাম কৰিছিল আৰু মই ভাবোঁ গীতিকাৰ হিচাপে যিজন জুবিন গাৰ্গ সেইজনক কিন্তু আমি শিকিবলগীয়া আছে এজন সাহিত্যিক যিমান শব্দৰ শৈলীৰে নিজৰ ভাৱ প্ৰকাশ কৰে মানে খুব কমেহে মানে জানে সেই শৈলীটো বহুত নাজানে বুলি ক'লেও ভুল নহ'ব গানলে এটা কবিতা লিখি পেলাই গানলে ৰূপান্তৰ কৰা বা সাহিত্যক গান হিচাপে ৰূপান্তৰ কৰা ইমান সহজ কথা নহয় জুবিন দাই যদিও গানে লিখে কিন্তু গানৰ মাজত গভীৰ অৰ্থ সোমাই থাকে টান শব্দ খুব বুজি নোপোৱা ফ্ৰেজ কিছুমান পটকে এবাৰ ক'লে বা এবাৰ শুনিলে বুজি নোপোৱা কিছুমান অজস্ৰ এটা বুলি নহয় অজস্ৰ তেনেকুৱা ফ্ৰেজ আছে আৰু সঁচাকৈ সেই ভাষাটো বা সেই কথাখিনি আমি মানে ৰিচাৰ্চ কৰিবলগীয়া এটা বিষয় হ'ব পাৰে নিশ্চিতভাৱে জুবিন গাৰ্গে অসমীয়া ভাষা বহুত আগুৱাই লৈ গৈছে অসমীয়াক চিনাকি দিছে অসমীয়া ভাষা সংস্কৃতিক চিনাকি দিছে সৰ্বভাৰতীয় পৰ্যায়ত আমি গিৰিশ গৌতম হয় তোমাৰ কণ্ঠত পুনৰ গীত শুনো এবাৰ কি শুনাবা এইবাৰ মই দাদাৰ নতুন চিনেমা যি ৰৈ ৰৈ বিনালে ইতিমধ্যে ৰিলিজ হৈ গ'ল সেই চিনেমাখনৰ ৰৈ ৰৈ বিনালে গীতটিকে মই গাব খুজিছোঁ এইবাৰ এটা খুব সুন্দৰ গীত বহুত গভীৰ ভাৱ থকা এটি গীত ৰৈ ৰৈ বিনালে ইতিমধ্যে দুদিন হৈছে চিনেমাখন মুকলি হোৱা মুক্তি পোৱা 31 তাৰিখে মুকলি পাইছে মুকলি হৈছে চিনেমাখন ইতিমধ্যে কি পৰিৱেশ চিনেমাখন মুকলি হোৱাৰ পাছত মুক্তি পোৱাৰ পাছত সেয়া দ্বিতীয়বাৰ ক'ব নালাগে আৰু মানে অসম নহয় ভাৰততে ৰেকৰ্ড কৰি দিছে বক্স অফিচত ৰেকৰ্ড কৰিছে অনাগত 7-10 দিনলৈ টিকেট নাই চিনেমা হলত এনেকুৱা এটা পৰিৱেশ হৈ গৈছে সেয়া আচলতে জুবিন দা মৃত্যুৰ আগত যি আছিলে জুবিন দা মৃত্যুৰ পাছতো সেই একেই জুবিন দা বাহাল আছে ঠিক আছে আমি ৰৈ ৰৈ বিনালে শুনো ঠিক আছে ৰৈ ৰৈ বিনালে নিশায়ে বিনালে ৰাতিপুৱা বলে কিমান পৰ দৰে দৰে এন্ধাৰে সিপাৰে জেউতি লুকালে অসীম নভবা কথাও হঠাতে হয় চাগে বায়ু হেৰুৱাটো বুজি পোৱাৰ আগতে ৰৈ ৰৈ বিনালে নিশায়ে বিনালে ৰাতিপুৱাব কেতিয়া দৰে দৰে এন্ধাৰে সিপাৰে জেউতিও নাইকিয়া ৰৈ ৰৈ বিনালে নিশায়ে বিনালে ৰাতিপুৱা বৰে কিমান পৰ জানো বুজো তথাপিও নোৱাৰো নিজৰ মাজত তোমাকেই সামৰো জানো বুজো তথাপিও নোৱাৰো নিজৰ মাজত তোমাকেই সামৰো সপোনৰ ৰথ আজি শতভাগ স্তব্ধ জীৱনৰ পথ আজি মৰি দিবৰ জীৱনৰ যাত্ৰা তোমাতে বিলীন তোমাতে বিলীন
ৰৈ ৰৈ বিনালে নিশায়ে বিনালে ৰাতিপুৱাব কেতিয়া দাৱৰে দাৱৰে এন্ধাৰে সিপাৰে জেউতিও নাই কিয় নভবা কথাও হঠাতে হয় চাগে পায়ো হেৰুৱালো বুজি পোৱাৰ আগতে ৰৈ ৰৈ বিনালে নিশায়ে বিনালে ৰাতিপুৱাব কেতিয়া দাৱৰে দাৱৰে এন্ধাৰে সিপাৰে জেউতিও নাই কিয় ৰৈ ৰৈ বিনালে নিশায়ে বিনালে ৰাতিপুৱাবৰে কিমান পথ দাৱৰে দাৱৰে এন্ধাৰে সিপাৰে জেউতি লুকাৰে ধন্যবাদ গিৰীশ গৌতম ইতিমধ্যে চিনেমাখন মুক্তি পাইছে ৰৈ ৰৈ বিনালে মানুহৰ মাজত কি এটা ক্ৰেজ জুবিনদা থকা হলে কি হলতেন আজি জুবিনদা নাই তথাপিও যেন জুবিনদাৰ আত্মাক সেইটো অনুভৱ হ'বলৈ দিয়া নাই জুবিনদা নাই কাৰণে চিনেমাখন আমি নাচাওঁ বুলি বৰং দুগুণ উৎসাহেৰে বেছিকৈ চাইছে মানুহে ইতিমধ্যে মই কৈছোৱেই আৰু চাগে অহা 10-15 দিনলৈ টিকেট নাপাব মানুহে অসমৰ কোনো হলত এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে সেয়াই জুবিনদা আচলতে আৰু যিটো গীত ৰৈ ৰৈ বিনালে সেইটো এতিয়া লিখা গীত নহয় বা চিনেমাখনৰ বাবে লিখা গীত নহয় যিসকলে নাজানে কৈছো এই গীত বহুত আগৰে 90sতে লিখা এটা গীত জুবিনদাৰ চিন্তাধাৰা কেনেকুৱা আজিৰ পৰা 2টা দশক আগতে এইবিলাক কথা চিন্তা কৰি থৈ গৈছে ৰৈ ৰৈ বিনালে নিশায়ে বিনালে ৰাতিপুৱাব কেতিয়া মানে কিমান গভীৰ শব্দৰ মাজেৰে গভীৰ মানে শব্দ ব্যৱহাৰ কৰি এটা বিপ্লৱী মন্ত্ৰৰ পৰিচয় দি থৈ গৈছে তেওঁ কি ধৰণে নিজৰ ভাৱধাৰা সংগীতেৰে প্ৰকাশ কৰে তেওঁ সঁচাকৈ অতি অতুলনীয় ইন্দ্ৰাণী আমি এবাৰ কি শুনিম প্ৰীতিৰ সুবাসে হয় দিলে সেই গীত জুবিনদাৰে আনিতি অতি জনপ্ৰিয় সকলোৰে মুখে মুখে থকা গীত প্ৰীতিৰ সুবাসে গাইছে প্ৰীতি সুবাসে ধোৱা দিলেহি মোৰে উদাসী পাহৰা গীতৰ সুৰে আহি পাহৰা গীতৰ সুৰে আহি জগালেহি কিয় বাৰু প্ৰীতি সুবাসে ধোৱা দিলেহি মোৰে উদাসী চকু তুলি চৌপাশে চালো ফুলিছে ৰজনী গন্ধা দুচকু তুলি চৌপাশে চালো ফুলিছে ৰজনী গন্ধা আকাশত দেখো হাৰদি জোনা নামিছে অলকানন্দা আকাশত দেখো হাৰদি জোনা নামিছে অলকানন্দা পাহৰা গীতৰ সুৰে আহি পাহৰা গীতৰ সুৰে আহি জগালেহি
ধুৱাই দিলেহি মোৰে উদাসী মন। ৰজনী এন্ধা আঁতৰি গ'ল সুন্দৰৰে ৰঙ ফাকুৰে জীৱন ৰাঙলী হ'ল ৰজনী এন্ধা আঁতৰি গ'ল সুন্দৰৰে ৰঙ ফাকুৰে জীৱন ৰাঙলী হ'ল। আকাশত দেখোঁ শাৰদী জোনাক নামিছে অলকানন্দা। আকাশত দেখোঁ শাৰদী জোনাক নামিছে অলকানন্দা। পাহৰা গীত ঘূৰে আহি পাহৰা গীত ঘূৰে আহি জগালেহি যৌৱন কিয় বাৰু প্ৰীতি সুবাসে ধুৱাই দিলেহি লা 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 ইন্দ্ৰাণী ধন্যবাদ। আমি আৰু কথা পাতিম, আৰু গীত আছে আমি শুনিম। এটা চমু বিৰতিৰ সময় হৈছে, এটা বিৰতি লওঁ আমি। বিৰতিৰ পাছত পুনৰ উভতি আহিম অনুষ্ঠান এপলকলৈ। এটা বিৰতিৰ পাছত পুনৰ উভতি আহিছোঁ অনুষ্ঠান এপলকৰ মাজলৈ। দুগৰাকী কণ্ঠশিল্পীক আমি আমন্ত্ৰণ কৰিছোঁ আজি। জুবিন গাৰ্গৰে আজি কথা, জুবিন গাৰ্গৰে আজি গীত। জুবিন গাৰ্গবিহীন অসমত কি পৰিৱেশ সেয়া সকলোৱে গম পাইছে। জুবিন গাৰ্গৰ বাবেই আমি অনুষ্ঠান আজি উৎসৰ্গা কৰিছোঁ। পূৰ্বৰ অনুষ্ঠানো আমি জুবিন গাৰ্গৰ নামতেই কৰিছিলোঁ। আমি গিৰীশ গৌতমক আমন্ত্ৰণ কৰিছোঁ আজি অনুষ্ঠানত। তেওঁ আছে আমাৰ সৈতে, তেওঁৰ গীত শুনি আছে আপোনালোকে। ইন্দ্ৰাণী তালুকদাৰ আছে আমাৰ সৈতে, তেওঁৰ গীতো আপোনালোকে শুনি আছে। আমি বিৰতিৰ পূৰ্বে জুবিনদাৰ বহুত জনপ্ৰিয় গীত আমি শুনিলোঁ, এইবাৰ আমি শুনিম। এইবাৰ গিৰীশ, হয়, বিৰতিৰ পাছত আকৌ তোমাৰ গীত শুনো, তোমাৰ কণ্ঠত জুবিন গাৰ্গৰ গীত শুনো। হয়, বহু ভাল ভাল গীত, বহুত জনপ্ৰিয় গীত আমাক শুনালা জুবিন গাৰ্গৰ। এইবাৰ কি শুনাবা? এইবাৰ মই অনামিকা এলবামটোৰ পৰা জুবিনদাৰ মনৰ নিজানত গীতটি গাবলৈ বিচাৰিছোঁ। যিটো এলবাম অনামিকা জুবিন গাৰ্গৰ জীৱনৰ বাবে মাইলষ্ট'ন, যিয়ে জুবিন গাৰ্গক চিনাকি কৰি দিছে। অনামিকা এটা হিষ্টৰিক এলবাম, নহয় জানো? হয়, ঠিক আছে। মনৰ নিজানত জোৰা কাচিৰে তোমাৰ মৰমৰ সুবাসৰি ৰৈ হঠাতে শুকালে পোহৰৰ ফুলনি নিৰিমাৰ মাজতো নাথাকা যে তুমি নাহিবা বেদনা হৈ বুকু ভৰা
মনৰ ৰিজানত জোৰা কাচিৰে তোমাৰ মৰমৰ সুবাসাৰী ৰৈ হঠাতে শুকাৰে পোহৰৰ ফুলনি নিৰিমাৰ মাজতো নাথাকা যে তুমি নাহিবা বেদনা হৈ বুকু ভৰা হৃদয়ে আবেগ নোৱাৰে সহিব চকুৰো বাগৰে নীৰৱে কিমান সাৱতি নোপোৱাৰ সপোন বুকুৰু বেৰে সজোৱা দুখৰ তৰা হৈ নাচাবা চকুৰে মোৰ উৰে নিশা মনৰ ৰিজানত জোৰা কাচিৰে তোমাৰ মৰমৰ সুবাসাৰী ৰৈ জীবন সুৰভি তোমাৰ মাজতে আছি নকৰে নীৰৱে সঁচা প্ৰেমৰো উশাহচিৰে অকল সৰিয়া বুকুতে মৰুভূৰ মায়া হৈ নাহিবা বুকুৰে মোৰ মিছাকৈয়ে মনৰ ৰিজানত জোৰা কাচিৰে তোমাৰ মৰমৰ সুবাসাৰী লৈ হঠাতে শুকাৰে পোহৰৰ ফুলনি নিৰিমাৰ মাজতো নাথাকা যে তুমি নাহিবা বেদনা হৈ বুকু ভৰা গিৰীশ তুমি এই গীতসমূহ যে গোৱা জুবিনদাৰ
মানে গীতসমূহ কি ধৰণে আয়ত্ত কৰিছা এইবোৰ আচলতে মই ইউটিউবত শুনিয়ে আয়ত্ত কৰা হয় সৰুৰে পৰা যিহেতু জুবিন দাৰ গান শুনিয়ে আহি আছোঁ সৰুৰ পৰা এতিয়ালৈকে ডাঙৰ হ'লোঁ জুবিন দাৰ গানে ষ্টেজত গাওঁ আৰু তেনেকৈ ইউটিউবৰ দ্বাৰাই শুনি শুনি মানে আয়ত্ত কৰোঁ আৰু গীতবিলাক মানে যেতিয়া প্ৰফেচনেলি গাবলৈ আৰম্ভ কৰিছিলা হয় যেতিয়া ৰাইজৰ মাজলৈ গৈ গাবলৈ আৰম্ভ কৰিছিলা তেতিয়া জুবিন গাৰ্গৰ গানেৰে আৰম্ভ কৰিছিলা জুবিন দাৰ গানেৰে মোৰ ষ্টাৰ্টিং আজিও এতিয়ালৈকে মই জুবিন দাৰ গানেৰে প্ৰথম গীতটি মই আৰম্ভণি কৰোঁ মানে ষ্টেজত সদায় জুবিন গাৰ্গৰ গানেৰে আৰম্ভ কৰা হয় ইন্দ্ৰাণী তুমি জুবিন দাৰ সৈতে একেখন মঞ্চত একেলগে গীত গাইছা জুবিন দাৰ সৈতে বহুত কাম একেলগে কৰিছা তেওঁৰ পৰা মানুহজনৰ পৰা কি শিকিব পাৰি কেনেকুৱা কথাবোৰ শিকিব পাৰি প্ৰথম কথাটো যিকোনো গান সম্পৰ্কীয় যিকোনো গানৰ ক্ষেত্ৰত বা কথা লিখাৰ ক্ষেত্ৰত সুৰ কৰাৰ ক্ষেত্ৰত যিটো তেওঁৰ ফ'কাছ কাৰণ এটা গান তেওঁ প্ৰায় 7 মিনিট বা 6 মিনিট মানত গাই দিয়েতো গতিকে সেই ফ'কাছটো আমি সকলোৱে এটা শিকিবলগীয়া বস্তু সেইটো খুব এটা আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় কাৰণ আমি যদি ফ'কাছ থাকোঁ তেতিয়াহ'লে সেই গোটেই সময়খিনি মই অকল সেই বস্তুটোত দিয়াৰ লগে লগে কামটোৱেও এটা প্ৰাণ পায় আৰু আমাৰ নিজৰ সেই বিচৰা সপোনটো পূৰণ হয় সেইটো এটা শিকিছোঁ আৰু প্ৰতিটো সময়তে পজিটিভ হ'বলৈ শিকাইছে হ'ব দে একো নাই এনেকৈ বুলি কৈ দিয়েতো সেই পজিটিভিটিটো সকলোৰে জীৱনত বহুত বেছি দৰকাৰ আৰু ফ'কাছ হৈ থকাটো দৰকাৰ আৰু যিমানে যি নহওক কেতিয়াবা এনেকুৱাও সময়ত দেখিছিলোঁ যে পটকে কোনোবাই মানে হাতৰ পৰা কিবা এটা পটকে খুলি তেওঁ দি দিয়ে ভাল লাগিছে বুলি ক'লে বা টি চাৰ্টটোকে খুলি পেলাই ভাল লাগিছে নেকি লৈ যায় এনেকৈ বুলি সেইবোৰ দেখা পাওঁ তেতিয়া কেতিয়াবা কিছুমানে লগতে থাকিলে সোধে আৰু আপুনি কিয় দি দিলে সেইটো আপুনি ইমান ভাল পাইছিলে হ'ব সি ভাল পাইছিলে দিলোঁ আৰু একদম খুব কম শব্দত এনেকৈ কৈ পেলাই দিলোঁ আৰু হ'ব সি ভাল পাইছে হ'ব দেচোন এনেকৈ কয় যে সেই উদাৰতাটো মানে কেতিয়াবা এনেকুৱা লাগে ইমান বেছি এভেইলেবল হোৱাৰ কি দৰকাৰ আছিলে মানে তেওঁৰ তেনেকুৱাও লাগে কেতিয়াবা সেইটো বাৰু তেওঁৰ মৰম প্ৰথমতে আনৰ কথা চিন্তা কৰে আৰু নিজৰ কাৰণে চাগে আটাইতকৈ কম চিন্তা কৰিলে তেওঁ মোৰ তেনেকুৱা লাগে আৰু যিজন মানুহে কেৱল বেলেগৰ কথাই চিন্তা কৰিলে বেলেগৰ কাৰণেই কৰিলে তাকে ঠিক আছে আমি এটা গান শুনো তেওঁৰ হিন্দী গীতবোৰো মই গাবলৈ চেষ্টা কৰোঁ গতিকে ইশ্ক নামাজি বুলি এটা অকণমান চুফি ষ্টাইলৰ এটা গান এটা আছে সেই গীতটি জানেই সকলোৱে সেই গীতটি অকণমান চেষ্টা কৰিছোঁ ঠিক আছে सजदा इश्क का रुतबा सबसे ऊंचा रब भी इसमें बसता इश्क जुनू भी है इश्क मजा भी है इश्क सितम भी है इश्क सजा भी है इश्क जुनू भी है इश्क मजा भी है इश्क सितम भी है इश्क सजा भी है ये हुआ जिसको वही जाने इश्क नमाज़ी इश्क है ख्वाबा कर ले इश्क का सजदा जिसमें इश्क का दर्द समाए वो दिल सुख का सागर है जो एक बार इश्क में डूबा चाह कर भी ना निकला है दिल दरिया में एक मोती है जिसको तकदीर पिरोती है प्यार के
इश्क किया दर्द उल्फत में भी मजा है एक घूंट मैंने इसका पिया यह रब की रजा किस्मत से मिले मीठा ये जहर रग रग में चले सबसे ही रहे अनजाना इश्क नमाज़ी इश्क है काबा कर ले इश्क का सजदा इश्क का रुतबा सबसे ऊंचा रब भी इसमें बसता इश्क जुनून भी है इश्क मज़ा भी है इश्क सितम भी है इश्क सजा भी है इश्क जुनून भी है इश्क मज़ा भी है इश्क सितम भी है इश्क सजा भी है ये हुआ जिसको वही जाने इश्क नवाज़ी इश्क है काबा कर ले इश्क का सजदा कर ले इश्क का सजदा कर ले इश्क का सजदा ইন্দ্ৰাণীৰ বহুত স্মৃতি আছে জুবিন গাৰ্গৰ লগত একেলগে গান গাইছা মঞ্চত গাইছা ডক্টৰ বেজবৰুৱা চিনেমাখনৰ সেই গীতটি একেলগে গাইছা জুবিনদাৰ লগত আমি সেই গীতটো শুনিম কথাও পাতিম মন কৰিছোঁ জুবিনদাৰ কথা ক'বলৈ ল'লে আবেগিক হৈ যোৱা হয় নহয় জানো বহু যেটো জুবিনদাই বহুত সুবিধা দিছে বহুতখিনি সুযোগ দিছে জুবিনদাই চিনেমাত গান গাবলৈ আৰু হয়তো বহুত পৰিকল্পনা থাকি গ'ল জুবিনদাৰ লগত নহয় জানো আমি পাতিম এইখিনি কথা গিৰিশ তোমাৰ কণ্ঠত শুনিম এবাৰ যেতিয়া পাতিছোঁ আমি যেতিয়া তুমি গান গাবলৈ আৰম্ভ কৰিছিলা জুবিনদাৰ গানেৰে নিজৰ কেৰিয়াৰ আৰম্ভ কৰিছা অব্যাহত ৰাখিছা ভৱিষ্যতে জুবিনদাৰ গানসমূহ গোৱাৰ ক্ষেত্ৰত বা জুবিনদাক কি ধৰণে ধৰি ৰাখিবা নিজৰ মাজত জুবিনদাক বিশেষকৈ আমি সংগীত শিল্পীখিনিক মই এটাই আহ্বান কৰিব বিচাৰোঁ তেখেতৰ যিবিলাক গান আছে সেইবিলাক যাতে সদায় মানে চৰ্চাত ৰাখে সেইটোৱে মই সকলোকে আহ্বান জনাম আৰু তেখেতৰ যিমানবোৰ গান গাইছে আমি গোটেই জীৱনটো গালেও সেই গীতবোৰ আমি মানে গাই শেষ কৰিব নোৱাৰোঁ কেতিয়াও আৰু সদায় জুবিনদাৰ গীতবোৰ আমি গাই তেখেতক আমাৰ মাজত জীয়াই ৰাখিবলৈ চেষ্টা কৰিম আৰু লগতে তেখেতে যিবিলাক কাম কৰি ভাল পাইছিলে বিশেষকৈ মানুহক সহায় কৰি ভাল পাইছিলে তেখেতে আৰু সেইবিলাক কামো আমি কৰিবলৈ চেষ্টা কৰিম ঠিক আছে আমি এটা গীত শুনিলোঁ হয় কথা পাতিম আমি ঠিক আছে এন্ধাৰ হ'ব নোৱাৰো মচি দিব নোখোজো এন্ধাৰ হ'ব নোৱাৰো মচি দিব নোখোজো পাখি মেৰাউতিত কিদৰে পাহৰো এন্ধাৰ হ'ব নোৱাৰো মচি দিব নোখোজো পাখি মেৰাউতিত কিদৰে পাহৰো এন্ধাৰ হ'ব নোৱাৰো মচি দিব নোখোজো পোহৰ গুৰি জীয়াৰো মনে মনে
হাতেৰে ঢুকি নোপোৱাৰ জোৰৰে ছবি পাখি মেৰি সপোনে আগচিৰে জীৱন কোনোবা দৰদি আকাশৰ নিৰিমাতে সীমত আজি যে সীমত লীন হোৱা তৃষা কিদৰে পাহৰো মই এন্ধাৰ ক'ব নোৱাৰো মচি দিবৰো খোজো সাগৰ নীলা দুচকুত কিৰণ আৰে জীৱৰে নাজাৰো যদিও দুবাহু আছো মেৰি সঁচা বিচাৰ সমাজত সাঁতুৰিছো যদিও খেদি খেদি সপোনে মিঠা চুমাজ আছে এই মন আজি যে পোহৰত প্ৰাণ পোৱা তৃষা কিদৰে পাহৰো মই এন্ধাৰ ক'ব নোৱাৰো মচি দিবৰো খোজো পাখি মেৰা অতীত কিদৰে পাহৰো এন্ধাৰ হ'ব নোৱাৰো মচি দিবৰো খোজো এন্ধাৰ হ'ব নোৱাৰো মচি দিবৰো খোজো গিৰিশ এই গীতসমূহ শুনিলেই শুনি থাকিব মন যায় জুবিনদাৰ কণ্ঠত এটি জুবিনদা যেহেতু নাই তোমাৰ দৰে কণ্ঠশিল্পীসকলৰ কণ্ঠতে জুবিনদাৰ গীতসমূহ আমি শুনি শুনি সেই অভাৱ পূৰণ কৰিব লাগিব তোমালোকেও জীয়াই ৰাখিব লাগিব নহয় জানো ইন্দ্ৰাণী এটা গীত শুনি লওঁ কথা পাতিম তাৰ পাছত কি শুনাবা এইবাৰ মই যন্ত্ৰৰ জুবিনদাৰ যন্ত্ৰ এলবাম কোনটো গীত শুনাবা আমি যেন যন্ত্ৰ সেই গীত টাইটেল ট্ৰেকটো ঠিক আছে ৰাতিপুৱা শুই উঠি যাবৰে যে স্কুললৈ
মাতিবলে কাৰো সময় নাই চাহটো পিলৈ থাকো আশা পাৰি বুঢ়া বুঢ়ী বুজা বুজি জীৱন জোৰা মৰম থাকো সাৱতি মায়াৰী মোৰ হেৰি হেৰি অহা দিনৰ স্মৃতি কৰি আমি যেন যন্ত্ৰ যন্ত্ৰ একো একোটা যন্ত্ৰ যন্ত্ৰ আমি যেন যন্ত্ৰ যন্ত্ৰ একো একোটা যন্ত্ৰ যন্ত্ৰ জুবিন গাৰ্গৰ গানৰ যি ভেৰিয়েশ্যন মানুহটো যে ভাৰ্চিটাইল আছিলে গম পায় ন এইবিলাক কথাতে এই যন্ত্ৰ এই সম্পূৰ্ণ ৰক গান এটা কথাখিনিও কেনেকুৱা মিউজিক কেনেকুৱা কম্প'জিশ্যন কেনেকুৱা তাৰ আগৰ যিবোৰ গালা কেনেকুৱা আছিল ন এইটো গান আচলতে এটা গানতে 4টা পেৰাগ্ৰাফটো 4টা পেৰাগ্ৰাফত জীৱনৰ 4টা স্তৰৰ কথা তেওঁ কৈ গৈছে শিশুৰ পৰা মানে সেই আধুনিক জীৱন বৃদ্ধলৈকে আৰু লগতে তথাগতিৰ আধুনিক জীৱন জীয়াই থকা সকলৰ জীৱনটো কেনেকুৱা এই গোটেই কথাখিনি কৈ গৈছে তেওঁ আৰু তেওঁৰ মই আগতেও আমি অফ কেমেৰা কথা পাতি থাকোঁতে আমি কৈছোৱে যে তেওঁৰ যিমানখিনি গান আছে অকল সেইখিনি গানেই যদি আমি মানে কণ্ঠশিল্পী হিচাপে গাই থাকোঁ তেতিয়াহ'লে আমি নিজৰ গান নকৰিলেও হ'ব প্ৰতিটো স্তৰত প্ৰতিটো সময়ত গাব পৰা গীতখিনি আমাক দি গৈছে বুলি মই ভাবোঁ ডেফিনেটলি তেওঁ সকলোৰে বাবে গান কৰি থৈ গৈছে নিজে কৰিছে কিন্তু সকলোৱে গাব পাৰে সকলো বয়সৰ মানুহৰ কাৰণে সকলো বয়সৰ মানুহৰ শিশুৰ কাৰণেও আছে বৃদ্ধৰ কাৰণেও আছে যুৱক যুৱতীৰ কাৰণেও আছে নহয় জানো এয়া আচলতে জুবিন গাৰ্গ সকলো জুবিন গাৰ্গ সেইকাৰণে হ'ব নোৱাৰে যেহেতু ৰৈ ৰৈ বিনালে চিনেমাখন মুকলি হৈছে 2টা দিন হৈছে মুকলি হোৱা চিনেমাখনৰ এটি গীত শুনিব পাৰিম নেকি নিশ্চয় দাদা এই চিনেমাখনৰ মোৰ মন গীতটি মই গাবলৈ বিচাৰিছোঁ যিখন জুবিন গাৰ্গৰ মৃত্যুৰ পাছত ৰিলিজ হোৱা তেওঁৰ প্ৰথমটো গীত হয় নহয় জানো হয় মানুহে জীয়াই থাকোঁতে গান ৰিলিজ কৰে জুবিন গাৰ্গ এনেকুৱা এজন ব্যক্তি এনেকুৱা এজন শিল্পী চাগে পৃথিৱীতে প্ৰথম মৃত্যুৰ পাছত তেওঁৰ ৰিলিজ হৈছে তেওঁৰ গীত মানে এনেকুৱাও নহয় যে পুৰণা গীত ৰিলিজ কৰা হৈছে তেওঁৰ গীতেই মৃত্যুৰ পাছত তেওঁৰ প্ৰথম গীত মোৰ মন নহয় জানো ৰৈ ৰৈ বিনালে ঠিক আছে আমি শুনি লওঁ ঠিক আছে অসহায় অকলশৰে মোৰ স্পৰ্শ মোৰ আকাশ আছে একেথৰে মোৰ মন মোৰ বুকু লিখে কি আখৰে মোৰ মন মোৰ ছবি আঁকে কি সাথৰে মোৰ মন দুচকু অসহায় অকলশৰে মোৰ স্পৰ্শ মোৰ আকাশ আছে একেথৰে মোৰ আউখীৰ জোনাও আজি পোহৰ বিচাৰে মোৰ স্বপ্ন ভৰা গানে উঠেৰে দিগৰে মোৰ দেউকাৰ খুৰাৰ শুভ্ৰ হ'ব খোজে
মোর কাজরি রাতি বৰদিন হ'ব খোজে মোর মন দুচকুত অসহায় অকলশৰে মোর স্পৰ্শ বৰকত বিচাৰা নিজৰ দৰে দুচকু অসহায় অকলশৰে মোৰ স্পৰ্শ মোৰ আঘাত আছে একেথৰে মোৰ মন মোৰ বুকু লিখে কি আখৰে মোৰ মন মোৰ ছবি আঁকে কি সাথৰে মোৰ মন দুচকু অসহায় অকলশৰে মোৰ স্পৰ্শ মোৰ আঘাত আছে একেথৰে গিৰীশ ধন্যবাদ জ্ঞাপন কৰিছোঁ অতি জনপ্ৰিয় হৈছে কম দিনৰ ভিতৰতে এই গীতটি মোৰ মন জুবিনদাৰ শেহতীয়া চিনেমা ৰৈ ৰৈ বিনালেৰ এটি গীত যিটো গীত জুবিনদাৰ মৃত্যুৰ পাছত ৰিলিজ দিয়া হৈছে মৃত্যুৰ পাছৰ প্ৰথম গীত পুনৰ কৈছোঁ মই এই গীতটি ইমানেই অভিলেখ গঢ়িলে যে গীতটি ইউটিউবত হাইপত আছিলে নহয় জানো হয় কিমান মিলিয়ন এতিয়া কিমান মিলিয়ন হ'ল চাগে মই চোৱা নাই ৰিচেণ্টলি কিন্তু এদিনতে মিলিয়ন হৈ গৈছে গানটো ইমান বেছি জনপ্ৰিয় হৈ গৈছে আৰু গানটোৰ যিটো ভিডিঅ' চিনেমাখন চোৱা সেইটো পিছৰ কথা কিন্তু গানটোৰ ভিডিঅ' চাই মানুহে কান্দিছে ইতিমধ্যে ইণ্টাৰনেট কৈছে কথাটো কিছু সময় আগতে যে জুবিন গাৰ্গ যিধৰণে অন্ধ হৈ প্ৰথম শ্বটটোতে ওলায় গানটোত সেই দৃশ্য দেখিয়ে মানুহে মানে গানটো শুনিব পৰা নাছিলে চাব পৰা নাছিলে ইমান বেছি আৱেগিক হৈছিল ধন্যবাদ জ্ঞাপন কৰিছোঁ কেতিয়াবা শুনোৱাৰ বাবে আজি লাইভ এই ধৰণে হয় ইন্দ্ৰাণী তোমাৰ যিটো যথেষ্ট অভিজ্ঞতা আছে জুবিন গাৰ্গৰ লগত গীত গোৱাৰ ক্ষেত্ৰত সংগীতৰ ক্ষেত্ৰত ডক্টৰ বেজবৰুৱাতো তেওঁ তোমাক গীত গোৱাইছে একেলগে মঞ্চতো গীত গাইছা বহু কাম তেওঁৰ সৈতে কৰিছা তেওঁ ক'লাই যে তেওঁ মানুহজন কিমান উদাৰ আছিলে তেওঁ জীৱনটোত বেলেগৰ কাৰণেই কৰিলে তেওঁ পিন্ধি থকা বস্তু এটা ভাল লগা বুলি ক'লে তেওঁ খুলি দিয়ে যা লৈ যা আৰু ক'লেও কয় যে হ'ব ভাল লাগিছে দি দিছোঁ মানুহজন বেছি ভাবি নাথাকে মানে বেলেগৰ কথাই চিন্তা কৰে বেলেগৰ এই ভাল লগাটোকে সন্মান জনায় নহয় জানো আমি আৰু কথা পাতিম এবাৰ কি শুনিম এটা গীত মই প্ৰায়ে গাইছোঁ কিন্তু আচলতে তেওঁ থাকোঁতে তেওঁৰ গীতখিনি গোৱাৰ যিটো এটা আনন্দ আছিল কিবা দুখৰ গান এটা হ'লেও দাদাৰ গান এটা গাইছোঁ বুলি বৰ আগ্ৰহেৰে গানটো গোৱা যায় কিন্তু এতিয়া সম্পূৰ্ণ এখন বিপৰীত ছবি আৰু এই মোৰ মন গীতটিও যেতিয়া চাইছোঁ সকলোৰে আচলতে মনত এইটো ন যে তেওঁৰ এই অকাল মৃত্যুটো কোনেও মানে একচেপ্ট কৰিব পৰা নাই কথাটো তাৰপিছত গীতটো এতিয়া গীতখিনি গোৱাৰ এটা যেন দায়বদ্ধতা যে আমি গীতখিনি ভালকৈ গাব লাগিব কাৰণ আমাক দেখি আমাৰ পিছত যিখিনি আহিব তেওঁলোকে শুনিব বা দেখিব গতিকে মই অকণমান চেষ্টা কৰিছোঁ এই গীতটি খুবেই ইউনিক এটা গীত এতিয়া আছে মাথো সেই গীতটি গাইছোঁ ঠিক আছে জীবন জুড়িব দুখরে ধোম তুলি এতিয়া আছে মাথো তেজ রঙার এখন নদী মোর জীবন জুড়িব দুখরে ধোম তুলি
বুকু জানি যাই সময় দিনাৰ ভুচত বুকু আজি মোৰ জীৱন জুৰিব দুখৰে ধৰি ইন্দ্ৰাণী আমি আৰু গীত শুনিম গিৰিশ এবাৰ তোমাৰ গন্থত শুনিম হয় আচ্ছা মায়া গীত শুনিব পাৰিম নেকি নিশ্চয় জুবিনদাৰ জনপ্ৰিয় গীতসমূহৰ ভিতৰত শীৰ্ষত থকা অন্যতম শীৰ্ষত থকা গীত মায়া হয় সকলোৰে মুখে মুখে আমি মায়াটো শুনা নাই বহুত দিন এনেকৈ ঠিক আছে এবাৰ মায়াটো গাইছোঁ ঠিক আছে ঠিক আছে মায়া ভরা দুচকুলৈ হিয়া জুৰিয়া চাহিব দূৰৰে জোৰা কি হৈ ৰলা কিয় হে মায়া মায়া মাথো মায়া তুমি জানো সঁচাৰে মৰমৰে মায়া
সাগৰৰ দৰে গভীৰ তুমি অনামৰমকে লৈ আছোহি জীয়াই দেহে মনে আছা যদি বাৰে বাৰে গুচি যোৱা মোৰ কিয় কন্দুৱাই মাৰিবা সেমেকা ৰাতি নেলাগে মোক সোঁৱৰণি হে মায়া মায়া মাথো মায়া তুমি জানো সঁচাৰে মৰমৰে মায়া মায়াবীৰ সেই ৰাতি আহিছিলোঁ কাষৰে তোমাৰ দুখ হবৰে হাঁহি হাঁহি সাৱতীৰা অশ্ৰু ভৰা অনুভূতিবোৰ মনত গোপনে মৰমৰ মায়াবী তৃষা দিবহি মাথো বেদনা হে মায়া মাথো মায়া তুমি জানো সঁচাৰে মৰমৰে মায়া মায়া ভৰা দুচকুলৈ হিয়া জুৰিয়া চাহিব দূৰণিৰে জোনাকী হৈ ৰলা কিয় হে মায়া মায়া মাথো মায়া তুমি জানো সঁচাৰে মৰমৰে মায়া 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 মাথো মায়া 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 মাথো মায়া ইন্দ্ৰাণী তুমি জুবিন দাৰ লগত ডক্টৰ বেজবৰুৱা চিনেমাখনত মইনা কোন বিধাতাই সাজিলে গীতটি গাইছিলা গীতটিৰ ৰিমেক ভাৰ্চন নহয় জানো আগৰ ডক্টৰ বেজবৰুৱা চিনেমাখনৰ জুবিন দাই যেটো গাইছে সেই গীতটোত তুমি জুবিন দাৰ লগত গাইছা অনুভৱটো কেনেকুৱা আছিল সেই সময়ৰ এটো আসলতে এই গীতটি দাদাৰ লগত থকা আটাইতকৈ ডাঙৰ গীত বুলি মই ক'ব লাগিব আৰু মোৰ জীৱনৰ প্ৰথমখন চিনেমাৰ প্লেবেক হেতু এটা ডাঙৰ কথা জুবিন দাই সেই সুবিধাটো দিছিলে হয় জুবিন দাই সেই সুবিধাটো দিছে আৰু আসলতে তাৰ আগতে এটা গান গীত হৈছিলে খিলে খিলে বুলি হেতু এটা সিঙ্গল মিউজিক ভিডিও আছিল সেই গীতটিত গাওঁতে মানে হেতু এটা সেমি ক্লাসিক্যাল ফ্লেভাৰৰ গান এটা আছিল হেতু আমাৰ ৰাহুলে লিখা ৰাহুল গৌতম শৰ্মা আৰু দাদাই সুৰ কৰা সংগীত কৰা আছিল সেই গীতটি তাৰপিছত সেই গীতটি গোৱাৰ দিনা গুৰমাবাও আছিল তেনেকৈ কৈছে তই গাবলৈ বৰ আৰু এনেকৈ বুলি ক'লে তো হঠাৎ এদিন 2020 চনৰ অষ্টমী পূজাৰ দিনা সন্ধিয়া দাদাই এনেকৈ ক'লে যে কাইলৈ তই গান এটা গাবলৈ আহিব লাগিব এনেকৈ বুলি ক'লে মই মানে সিনেমাৰ গীত এটি বুলি পটককৈ মই ভবা নাছিলোঁ গৈ পেলাই সেই গীতটিৰ সুৰ সংগীত কৰিছিলে আমাৰ ভদ্ৰকান্ত দাস দাদা গৈ পেলাই মই দাদাক লগ পালোঁ লগ পাই গোটেইখিনি গম পালোঁ আৰু তাতে গৈহে ষ্টুডিঅ' গৈহে গম পাইছোঁ যে এইটো এটা ডক্টৰ বেজবৰুৱা চিনেমাখনৰ গীত আৰু সেইদিনা মোৰ এতিয়াও মনত আছে দাদাক বিৰাট ধুনীয়া লাগিছিল এনেইতো মানুহটো বৰ চিম্পলকৈ থাকে সেইদিনা কিবা এটা শ্বুটৰ পৰা আহি সেই ৰেকৰ্ডিং মোৰ গানটো ঠিক গাই শেষ হৈছে দাদাও আহি পাইছে আৰু কোনোবাখিনিত মানে তেওঁ থাকিলে গাব নোৱাৰা পৰিস্থিতি এটা হয়তো কেনেকৈ গাম এতিয়া আৰু কেতিয়াবা কৈ দিওঁ মানে আপুনি যাওকচোন ষ্টুডিঅ' আহিলে মই গাই লওঁ তাৰপিছত শুনিবহি এনেকুৱা হয় তো সেইদিনা বহুত সময় মানে আবেলি 4টা মানৰ পৰা প্ৰায় ৰাতি 10টামান বজালৈকে আমি চব আছোঁ ষ্টুডিঅ'ত
এইটো অনন্য অভিজ্ঞতা এটা মই কেনেকৈ ক'ম আৰু মানে বহুত বছৰ গীতৰ লগত জড়িত কিন্তু হঠাৎ এনেকৈ চিনেমা এখনৰ কাৰণে তেওঁৰ লগতে যিটো সৰুৰ পৰা এটা সপোন দেখি থকা যায় এদিন ডাঙৰ হয় তেওঁৰ লগত গাম ষ্টেজত গাম চিনেমাত গাম চিনেমাটো আটাইতকৈ ডাঙৰ সপোনটো ন গতিকে সেইটো কাৰণে মই তেওঁৰ ওচৰত চিৰকৃতজ্ঞ আৰু ঠিক আছে আমি গীতটো শুনো হয় মনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি চমক মিলা বিজুলীৰে গোলাপ কোমল পাহিতি মনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি চমক মিলা বিজুলীৰে গোলাপ কোমল পাহিতি চমকৰ ভাৱক লাগি দহি মৰে মন্তি মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি পূৰ্ণিমাৰে আকাশৰে জ্যোতি খনি ক'ত পাবানো মেলিলে হাত দুখনি ক'ত পাবানো মেলিলে হাত দুখনি মইনা হাত নেমেলো আনিবলে তোৰ আকাশৰ মণিটি হাত নেমেলো আনিবলে তোৰ আকাশৰ মণিটি মন হাকুতি লগাই পাৰি এই পাৰি যাত ফুলটি মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি নন্দনবনত ফুলি আছে ফুল পাৰি যায় কৃষ্ণ গোসাঁই ৰখি আছে নেমেলি বাহাত কৃষ্ণ গোসাঁই ৰখি আছে নেমেলি বাহাত মইনা হাত নেমেলো ফুল নিচিঙো মই কলিতি হাত নেমেলো ফুল নিচিঙো মই কলিতি প্ৰাণ পখিলাই চমি যাব এই পাৰি যাত ফুলটি মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি চগাৰ পাখি লাহি পাহি এন্ধাৰতে উৰে বন্তিৰ উজ্জ্বল শিখাত পৰি জ্বলি জ্বলি মৰে মইনা নাই পাখি মোৰ উৰিবলে নহ'লো মই চগাতি নাই পাখি মোৰ উৰিবলে নহ'লো মই চগাতি প্ৰেম তুলসীৰ তলত জ্বলা এখনৰে বন্তি মইনা মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতি ধন্যবাদ ইন্দ্ৰাণী জুবিন গাৰ্গৰ সৈতে এই ধৰণে একেলগে গীত পৰিৱেশন কৰিছিলা আৰু বহু হয়তো কামৰ পৰিকল্পনা বহু সপোন থাকি গ'ল নহয় জানো তেনেকুৱা আৰু কথা পাতিছিল নেকি দাদাই আহিবলগীয়া আচলতে যেতিয়া এইটো গীত হৈছিলে তাৰপিছত মোৰ এটা গীত আছে বহু কথা সেই গীতটি দাদাই গাইছিলে আমাৰ ডুৱেট হয় দ্বৈত কণ্ঠৰ তাৰপিছত তেওঁ আচলতে এই ৰৈ ৰৈ বিনালে চিনেমাখন প্ৰায় 17 বছৰৰ এটা প্লেন কৈছিলে আমাৰ এইখিনি কাম হৈ লওক তাৰপিছত আমি কিবা এটা ভাবি আছোঁ মই আৰু গাব লাগিব এনেকুৱা ধৰণৰ কথাবোৰ আলোচনা হৈ থাকে আৰু প্ৰায়ে লগ পোৱা হৈছিল আৰু প্ৰতিটো তেওঁৰ মানে মগজুত এনি টাইম কিবা নহয় কিবা এটা চলি থাকে গতিকে কিবা এটা নতুন বস্তু ভাবিলেই কৈছিলে আৰু নিশ্চয় হ'লহেঁতেন থকা হ'লে কিন্তু দুৰ্ভাগ্য আজি তেওঁ নাই নথকাৰ কিন্তু আমি মানে
নাই বুলি ভাবিলে আচলতে নহ'ব আমি তেওঁক উদযাপন কৰিব লাগিব বুলি মই ভাবোঁ তেওঁৰ প্ৰতিটো গীত কথা শিকিব লাগিব বুজিব লাগিব আকৌ নতুনকৈ যেন আকৌ আমি তেওঁৰ গীতবোৰ মানে অনুশীলন কৰাৰ প্ৰয়োজন আছে তেতিয়াহে জুবিন গাৰ্গ সদায় জীয়াই থাকিব আৰু কৈছে ইতিমধ্যে যে তেওঁ ইমানেই গীত আছে তেওঁ গীতসমূহ যদি গায়ো থকা জীৱনভৰ তো নিজৰ গীত সৃষ্টি নকৰিলেও হ'ব তেওঁৰ গানেৰেই গোটেই সাংগীতিক যাত্ৰা চলি যাব নহয় জানো আমাৰ অনুষ্ঠান শেষ কৰিবৰ হৈছে সময় যিটো সীমিত গিৰীশ জুবিন দা নাই কেনেকুৱা লাগিছে কাৰণ তুমি জুবিন দাৰ গীত শুনিয়েই জুবিন দাৰ গীত চৰ্চা কৰিয়েই আজি যি পৰ্যায় পাইছাহি কেৱল জুবিন দাৰ বাবে জুবিন দা আজি আমাৰ মাজত নাই তথাপি থাকিব জুবিন দা সদায় কায়িকভাৱে নাই আত্মিকভাৱে জুবিন দা আমাৰ সৈতে আছে সদায় সদায় থাকিব জুবিন দাক কি ধৰণে আগুৱাই লৈ যাবা জুবিন দাৰ সত্তাটোক জুবিন দাৰ গীতবিলাক গীতবোৰৰ মাজেৰে আৰু তেখেতৰ যি কৰ্মৰাজি আছিলে মানুহক সহায় কৰি ভাল পাইছিলে মই অলৰেডি আগতে অকণমান কৈছিলোঁ তেতিয়া আৰু তেওঁ ভাল পোৱা কামবিলাক আমি কৰিব লাগিব সদায় আৰু তেখেতৰ গীতবিলাক আমি চৰ্চাত ৰাখিব লাগিব অকল আমি গাই থাকিলে নহ'ব আমাৰ পিছত আৰু যিবিলাক শিল্পী উঠি আহিছে তেওঁলোককো এইবিলাক গীত যাতে চৰ্চা কৰে তাৰ বিষয়ে আমি অকণমান দায়িত্ব এটা ল'ব লাগিব যাতে জুবিন দাৰ গীতবোৰ সদায় চৰ্চাত থাকে নিশ্চয় অনুষ্ঠানত আমন্ত্ৰণ কৰিলোঁ আহিলা তোমালোক দুয়োগৰাকী আজি জুবিন দাৰ নামতে উৎসৰ্গা কৰা হৈছে অনুষ্ঠান কাৰণ চৌদিশে চাৰিওফালে জুবিনময় হৈ আছে জুবিন দাক নেওচি আমি একো কৰিব নোৱাৰোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ গিৰীশ গৌতম আপোনালৈও ধন্যবাদ থাকিল বহুত বহুত ND24লৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে মোৰ লগত বাদ্য সংগত কৰা দাদাসকলকো মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ইন্দ্ৰাণী আমন্ত্ৰণ ৰক্ষা কৰি আহিলা তোমাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আকৌ সময় সুযোগ মিলিলে দুয়োগৰাকীক পুনৰ আমন্ত্ৰণ কৰিম নিশ্চয় লগতে আজি অনুষ্ঠানত বাদ্য সংগত কৰা আটাইকেইগৰাকীলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ সদায় আহে তেওঁলোক আজিও আছে খুব সুন্দৰকৈ সংগত কৰিছে বাদ্য আমি অনুষ্ঠান শেষ কৰিম কিন্তু যিটো গীত জুবিন দাই নিজে কৈ গৈছিলে মায়াবিনী যে তেওঁৰ মৃত্যুৰ পাছত এই গীতটি গাবলৈ কৈছিলে এই গীতটি বজাবলৈ কৈছিলে আৰু সেয়াই হৈছে তেওঁ মৃত্যুৰ পাছত এই গীতটি গীত হৈ থকা নাই প্ৰাৰ্থনা হৈছে তেওঁৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ দিনাও মায়াবিনী বাজি আছিলে বা গাইছিলে এতিয়াও যেতিয়া জুবিন ক্ষেত্ৰলৈ যোৱা হয় বা জুবিনক সোঁৱৰণ কৰা হয় মায়াবিনী গায়ে সোঁৱৰণ কৰা হয় ক'ৰবাত যদি প্ৰতিবাদো কৰিছে চৰকাৰৰ বিৰুদ্ধে যদি প্ৰতিবাদী সাব্যস্ত কৰিছে প্ৰতিবাদী কাৰ্যসূচী যদি এইকেইদিনত মায়াবিনী গায়ে আৰম্ভ হৈছে মায়াবিনীৰ এনেকুৱা যাদু এনেকুৱা মায়াবিনীৰ আমি অনুষ্ঠান শেষ কৰিম হয় সকলোৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু শেষত আমি শুনিম মায়াবিনী লগতে দৰ্শককো শুনোৱাম আৰু মায়াবিনীৰ অনুষ্ঠান শেষ কৰিম আজি দুয়োগৰাকীৰ কণ্ঠতে আমি মায়াবিনী শুনিম নিশ্চয় মায়াবিনী রাতির বুকুত দেখা পালো তোমার ছবি ধরা দিলা গোপনে আহি হিয়ার কোন তুমি যে মোর ধুমুহার হতে বহু যুগরে রাসু এধারু হসাম বহুদিনরে আপু নিজার গান মোর শেষ হব ভাবু তোমার বুকু মায়াবিনী রাতের বুকু দেখা পারো তোমার ছবি ধরা দিলা গোপনে আহি হিয়ার কোন
da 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 re re da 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 re da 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 re da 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 প্রতিহরণৰ প্রভাতী ফুলে কব তোমাকে মোৰ কথা প্রতি মেঘালী নিশা জলে কব তোমাকে মোৰ ব্যথা ধুমুহাৰ সতে বহু যুগৰে নাচো এন্ধাৰো সঁচাম বহু দিনৰে আপোন নিজৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত মায়াবিনী রাতের বুকু দেখা পারো তোমার ছবি ধরা দিলা গোপনে হিয়ার কোনো দুচকুৰে তোমাৰ চাৰে সপোৰা তৰি দি থক নামে সব খুঁজিলে মোর দুহাতে দি থকা তৰি সপোনাহে ধুমুহাৰ সতে বহু যুগৰে নাচো এন্ধাৰো সঁচাম বহু দিনৰে আপোন নিজৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত মায়াবিনী রাতের বুকু দেখা পারো তোমার ছবি ধরা দিলা গোপনে আহি হিয়ার কোনো তুমি যে মোক শুকান মন নিয়ৰৰে চেঁচা থোপা নামি অহা ৰ'দৰে মোৰ দেহ প্ৰতি ধুমুহাৰ সতে বহু যুগৰে নাচো এন্ধাৰো সঁচাম বহু দিনৰে আপোন নিজৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত দাৰাৰি দে দাৰাৰি দে ৰে দাৰাৰি দে দাৰাৰা দাৰাৰা ৰে দাৰাৰা দাৰাৰি দাৰাৰে দাৰাৰা দাৰাৰি দাৰি দাৰাৰি দে ৰে দাৰাৰি দে দাৰাৰা দাৰাৰা দারারা দারারি দারারে দারারা দারারি দারারে দারারা